नमस्कार स्टुडिओत मैं परिमिता और यह मुहूर्त विशेष खबर लैसो एगी जियरी दृढ़तार कैसे छालिये ना कम एक ना कम मन लगे अफुरन सहस कम सरोबर ना यी सहसी युवत खबर आम यह मुहूर्त लैसो सविशेष जानम कौर यह युवती क्यों एने कले और कम कर मुहूर्त सन्दर्भ लैसो खबर एगी जियर दृढ़त आकर्षित अजस्त्रजनक अर्थात सकुके आकर्षित एगी जियर दृढ़ कण्ठ दृढ़ कण्ठरे कले कम एक सरोबर ना यह पृथ्वी कम मन लगे केवल अफुरन सहस छालिये ना कम एक ना एने कले एगी जामुगुरी हाटर पासी गांवर लीजा भूं कलेजे छात्री लीजाई पढ़ार समानी कोरी गैसे अन्य एक काम प्रतिटो दिने तेउ दैनिक पंचाश हाथी किलोमीटर मोटरसाइकेल चलाय आरु एने धरणे मोटरसाइकेल चलाय तेउ बिक्री करे अनलाइनर सामग्री हाहि हाहि कुरी बसरिया एगराकी युवतीर जीवन संग्राम दृश्य आमार हातत आछे आमी देखुवाम लीजार घरर आर्थिक अवस्था जथेष्ट टनकियाल नहय लीजार एई साहसिकताक সকলোৱে এতিয়া কৰিছে প্ৰশংসা হাজাৰ হাজাৰ যুৱতীৰ বাবে এতিয়া আদৰ্শৰ প্ৰতীক হৈ পৰিছে লিজা ভূঁয়া পিতৃক হকাহ দি প্ৰতিটো মুহূৰ্তত সহায় আগবঢ়োৱা লিজালৈ ঈশান নিউজৰ তৰফৰ পৰা জনালো চেলুট আমি এই মুহূৰ্তত এইগৰাকী জিয়ৰীৰ খবৰ দিবলৈ লৈছো যিগৰাকী জিয়ৰীয়ে সাহসেৰে কব পাৰে ছোৱালীয়ে কৰিব নোৱাৰা কাম একো নাই যিগৰাকী ছোৱালীয়ে দৃঢ়তাৰে কব পাৰে কামৰ একো সৰুবৰ নাই যিগৰাকী যুৱতীয়ে পিতৃক সকাহ দি দিনটোৰ বাবে পঞ্চাশ ষাঠি কিলোমিটাৰ মটৰচাইকেল চলাই তেওঁ অনলাইনৰ সামগ্ৰী বিক্ৰী কৰি পৰিয়ালৰ লগতে পিতৃক সকাহ দিয়ে আৰু নিজৰ পঢ়াৰ খৰচ উলিয়াই সেইগৰাকী জিয়ৰীয়েই হৈছে যুৱতীয়েই হৈছে এগৰাকী বিশ বছৰীয়া যুৱতী জামুগুৰি হাটৰ পাঁচি গাঁৱৰ লিজা ভূঞা লিজা ভূঞাৰ মন্তব্য শুনিলে আপোনালোকৰ চকু কপালত উঠিব তেওঁ প্ৰথমতে ভাবিছিল যে এনেধৰণে কাম কৰিম এইসমূহ কাম কৰিম মানুহে আমাক মোক হাঁহিব নেকি বা মানুহে কিবা ক'ব নেকি বা মানুহৰ দৃষ্টিত কিবা তেওঁ সেৱ প্ৰতিপন্ন হ'ব নেকি কোনোবাই কিবা ক'ব নেকি এনেধৰণৰ সাধাৰণতে দেখিবলৈ পোৱা যায় যুৱতীয়ে কোনো কাম কৰিবলৈ আগবাঢ়ি গ'লে যথেষ্ট ভাবি চিন্তি চাবলগীয়া সময় বৰ্তমানেও আমাৰ ৰাজ্যত বা আমাৰ সমাজখনত বৰ্তমানেও একাংশ লোকে ছোৱালীয়ে কৰিবলৈ যোৱা যিকোনো কামৰ কেতিয়াবা কোনো কোনো মুহূৰ্তত দেখিবলৈ পোৱা যায় আলোচনা বিলোচনা কৰা দেখিবলৈ পোৱা যায় কিন্তু এইগৰাকী যুৱতীয়ে মনত সেয়া ধাৰণা লৈছিল যদিও পিছলৈ তাই ক'লে মই দৃঢ় মনে আগবাঢ়ি গ'লোঁ মন মোৰ স্থিৰ কৰিলোঁ আৰু মনৰ স্থিৰতাই হৈছে আজিৰ এই সাফল্যৰ বাটকটীয়া স্বৰূপ অৰ্থাৎ মনৰ দৃঢ়তা মনৰ যি আত্মবিশ্বাস মনৰ যি মানসিক যি দৃষ্টি এই মানসিক দৃষ্টি সবল যেতিয়া কৰিব পাৰি মনৰ শক্তি যেতিয়া স্থিৰ কৰিব পাৰি মনত যেতিয়া অফুৰন্ত সাহস যেতিয়া যোগাই ল'ব পাৰি তেতিয়াই আপুনি ল'ৰা ছোৱালী বা পুৰুষ মহিলা বুলি কোনো ক্ষেত্ৰতে কেতিয়াও কোনো কথা নাহে সকলোৱে আগবাঢ়ি যাব পাৰে এনেধৰণৰ এটা মন্তব্য আগবঢ়াইছে এইগৰাকী লিজা ভূঞাই যুৱতীগৰাকীৰ যি এই কাৰ্য এতিয়া সমগ্ৰ ছ'চিয়েল মিডিয়াত এতিয়া শ্বেয়াৰ হৈছে যুৱতীগৰাকীৰ এই ফটো বা আলোকচিত্ৰ এতিয়া ছ'চিয়েল মিডিয়াত বিভিন্নজনে বিভিন্ন ছ'চিয়েল মিডিয়া পেজে বিভিন্ন ধৰণৰ যোগাত্মক কেপশ্যনেৰে শ্বেয়াৰ কৰিছে আৰু এইগৰাকী যুৱতীৰ যি এই পদক্ষেপ এই পদক্ষেপক সকলোৱে চেলিউট জনাইছে আৰু যুৱতীগৰাকীয়ে কৈছে যে ছোৱালীয়ে কৰিব নোৱাৰা কাম একো নাই প্ৰতিটো মুহূৰ্ততে লিজাই প্ৰতিটো মুহূৰ্ততে লিজা ভূঞাই মনত যথেষ্ট সাহস লৈ এনেধৰণে আগুৱাই যায় আৰু দৃঢ় কণ্ঠৰে তাই কয় যে কামৰ একো সৰুবৰ নাই সতীৰ্থ সাংবাদিক উৎপল কুমাৰ নাথে জামুগুৰি হাটৰ পৰা আমালৈ প্ৰেৰণ কৰিছে দৃশ্যাংশ সহিতে খবৰ আৰু অসম জিয়ৰী এইগৰাকী সাহসী বিশ বছৰীয়া জিয়ৰীৰ যি হাঁহি হাঁহি যি জীৱন সংগ্ৰাম এই সংগ্ৰামৰ কথা তেওঁ কেনেধৰণে বক্তব্য ৰাখিলে বা কেনেধৰণে তেওঁ ক'লে কি বুলি তেওঁ আগুৱাই গ'ল এই ক্ষেত্ৰত আমি এক প্ৰতিবেদন যুগুত কৰিছোঁ আৰু মন্তব্য আছে তেওঁৰ লিজা ভূঞাৰ আৰু সেই মন্তব্য আমি এই মুহূৰ্তত আগবঢ়াইছোঁ
মনলে হয় সংকোচ ভাব এটা আহিছিল যে ছোৱালী মানুহ হৈ পেলাই মই এই কামটো কৰিব পাৰিমনে বা সমাজে মোৰ বিষয়ে কি ক'ব সেই ভাবি পেলাই অলপ সংকোচ ভাব আহিছিল কিন্তু নিজৰ মনটোক স্থিৰতা ৰাখি পেলাই ভাবিলোঁ যাতে ছোৱালী মানুহে কৰিব লগা কাম একো নোৱাৰা কাম একো নাইকিয়া সেই ভাবি পেলাই মানে সকলো বাধা নেওচি পেলাই এই কামটোত নিয়োগ হ'লোঁ মই ৰাতিপুৱা আপোনাৰ 4:30 বজাত ঘৰৰ পৰা ওলাওঁ বিশ্বনাথ চাৰিআলি অভিমুখে অফিচ হয় 30 কিলোমিটাৰে হয় আৰু আপোনাৰ তাত বস্তু লৈ পেলাই মাল লৈ পেলাই ৰিটাৰ্ণ আকৌ মই জামুগুৰি আহোঁ জামুগুৰি আহি পেলাই মনোজদাৰ দোকানত জামুগুৰিত বহোঁ অলপ সময় তাত কাষ্টমাৰ আহে যিসকল কাষ্টমাৰ তাত আহে তাত পাৰ্চেল দিওঁ আৰু নহাসকলক ঘৰৰ সন্মুখতে ফোন কৰোঁ ফোন কৰি পেলাই ঘৰৰ সন্মুখত দি থৈ আহোঁগৈ নামটো লিজা ভূঞা হয় পঢ়ি আছোঁ এইবাৰ ডিগ্ৰী 4th ছেম ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয় এই কামটোত মোৰ প্ৰায় 1.5 মাহমানেই হ'ল দৈনিক মোৰ 80-100 কিলোমিটাৰৰ ওচৰতে হয় সন্ধিয়ালৈকে দিনৰ ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে এই কামটোতে ব্যস্ত থাকোঁ তাৰ পৰা ঘৰত গৈ অলপ ফ্ৰেছ হৈ নিজৰ পাঠ্যপুথিৰ অধ্যয়ন কৰোঁ অলপ সময় তেনেকৈ চলাই আছোঁ হয় 4th ছেম লগতে NCCও আছে খেলা ধূলা কৰোঁ নিশ্চয় খেলা ধূলাটো ইমান নহয় কিন্তু মানে সময় মিলাব নোৱাৰি সেইবাবে যে এজনী ছোৱালীয়ে নোৱাৰা কাম একো নাইকিয়া যদি ছোৱালীজনীয়ে ভাবে মই এই কামটো কৰিব পাৰিম তেতিয়াহ'লে তেওঁলোক আগবাঢ়ি আহক আগবাঢ়ি অহাৰ পাছত তেওঁলোকে কৰি চাওক মোৰ বিশ্বাস যাতে সেই কামটো কৰি তেওঁলোকে বেয়া নাপায় মোৰ নিচিনাকৈ আৰু 10 জনী আগবাঢ়ি আহক সেইটোৱে বিচাৰোঁ মই ক'বলৈ মনলৈ হয় যুৱতী হাঁহি হাঁহি যিগৰাকীয়ে জীৱন সংগ্ৰাম অব্যাহত ৰাখিছে পঢ়ি আছে তেওঁ স্নাতক শ্ৰেণীৰ ছাত্ৰী আৰু এইগৰাকী ছাত্ৰী বা যুৱতীয়ে এনেধৰণে আগুৱাই গৈছে লগতে সকলোকে আহ্বান জনাইছে তেওঁৰ দৰে যাতে হাজাৰগৰাকী যুৱতী আগবাঢ়ি আহে অসমৰ ৰাজ্যখনৰ বা সমাজখনৰ এগৰাকী আৰ্থিক দিশত সহায় আগবঢ়োৱা আৰ্থিক দিশত যথেষ্ট আগুৱাই যোৱাৰ ক্ষেত্ৰত পৰিয়ালটোক সহায় কৰা এগৰাকী কেইবাগৰাকীও এনেধৰণৰ যুৱতী আমি ইতিমধ্যে দেখিবলৈ পাইছোঁ আমাৰ ৰাজ্যখনত আৰু লিজা যেনেধৰণে আগবাঢ়ি আহিছে এতিয়া লিজাই আহ্বান জনাইছে আৰু আগুৱাই আহক আৰু আগবাঢ়ি আহক এনেধৰণে হাজাৰ হাজাৰ যুৱতী যি যুৱতীসকলে সমাজখনৰ বহু লোকৰ বহু যুৱতীৰ পথ প্ৰদৰ্শক হৈ পৰক আৰু আমিও আশা কৰোঁ অনাগত দিনত লিজাৰ জীৱন উজ্জ্বলি উঠক শিক্ষাৰ লগতে শিক্ষাৰ জীৱনৰ ক্ষেত্ৰতো শৈক্ষিক জীৱনতো তেওঁ যাতে প্ৰতিটো শ্ৰেণীত তেওঁ শীৰ্ষৰ জখলাত আগুৱাই যাওক শিক্ষাৰ জখলাডালত তেওঁ দুপত দুপে উঠি যাওক আৰু উন্নতি হওক আৰু তেওঁ যি পিতৃ বা পৰিয়ালটোক সকাহ দিবৰ নিমিত্তে যি তেওঁ কৰ্ম কৰিবলৈ আগবাঢ়ি গৈছে এই কৰ্মটো তেওঁক সফলতা লাভ কৰক আৰু সেয়েহে আমি লিজালৈ জনাইছোঁ 1000টা চেলিউট কিন্তু পুনৰ কৈছোঁ লিজা হৈ পৰিছে এতিয়া বহু যুৱতীৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু বা বহু যুৱতীৰ বাবে সাহস অনুপ্ৰেৰণাৰ উৎস এগৰাকী সমাজৰ বাবে এগৰাকী মানৱ সম্পদ হিচাপে এতিয়া লিজা ভূঞা পৰিগণিত হৈছে এনেধৰণে অনাগত সময়ত আমাৰ সমাজৰ প্ৰতি যুৱক যুৱতী প্ৰতি শিশুক যিহেতু ভৱিষ্যতৰ নাগৰিক বুলি কোৱা হয় সমাজৰ আৰু প্ৰতিগৰাকী শিশুৰ বা শিশুৰ পৰা যিহেতু কৈশোৰ অৱস্থা পায় আৰু তাৰ পাছতেই তেওঁলোকৰ যেনেধৰণে তেওঁলোকে সমাজত আগুৱাই যায় নিজৰ কৰ্ম সম্পাদন কৰি শৈক্ষিক দিশৰ লগতে তেওঁলোকে বিভিন্ন ধৰণৰ কামো কৰে এনেধৰণে আগুৱাই যাওক সমাজৰ প্ৰতিগৰাকী যুৱক যুৱতী বা মানৱ সম্পদ হিচাপে প্ৰতিগৰাকীয়ে এনেধৰণে সমাজখনৰ উত্তৰণৰ ক্ষেত্ৰত যাতে সহায় কৰিবলৈ আগবাঢ়ি আহে আৰু মানৱ সমাজৰ উত্তৰণ হ'লেহে সমাজখনৰ উত্তৰণ হ'ব গতিকে সমাজখনক অধিক আগুৱাই নিয়াৰ ক্ষেত্ৰত এনেধৰণে লিজাৰ দৰে আৰু যদি যুৱশক্তি আহে যিহেতু আমাৰ অসমত আছেই বহু আপুৰুগীয়া বহু যুৱক যুৱতীয়ে যিসমূহ বিভিন্ন ধৰণৰ কাম তেওঁলোকে হাতত লৈছে আৰু তেনেধৰণে তেওঁলোকে আগুৱাই আহক সমাজখনক উত্তৰণৰ ক্ষেত্ৰত সহায় কৰক আৰু নিজকে মানৱ সম্পদ হিচাপে সমাজখনত পৰিচয় দিয়ক।